হয় জোয়ানিখা পেট্রোলিং সময়তে এজন চোৰ কৰায়ত্ত করা হয়। তেওঁ আমি একচুয়েলি ধৰো বহুকতা মন্দিৰটোৰ ওচৰতে, তাত তেওঁ অলপ সাসপিচিয়াছ হৈ ভিডিঅ' দেখি পেলাই আমি পেট্রোলিং পাত্ৰ ৰখাই পেলাই মিডিয়াত পোষ্ট কৰোঁ আৰু তেওঁৰ লগত মানে পইচাটো ওলাই দাম পইচাটো ওলাই কিনি দেখি জানালে এইটো কোনোবা দাম পত্ৰ নিশ্চয় পইচা হ'ব বুলি ধাৰণা হয়। আৰু ভালকৈ অনুসন্ধান কৰি গম পাওঁতে যে আমনিৰ যিটো আপোনাৰ মজিদ আছে, আমনিৰ মজিদৰ পৰা তেওঁ দাম পত্ৰৰ পৰা পইচাখিনি তেওঁ উলিয়াই পেলাই আনিছে, সেয়া স্বীকাৰো কৰিছে। লগত কিবা বাইকো জব্দ কৰিছে? অঁ, তেওঁৰ লগত এখন বাইকো আছিলে, বাইকখন জব্দ কৰা হৈছে। বহুদিন ধৰি চুৰি কাৰ্য, বহুদিন ধৰি তেওঁ চুৰি কাৰ্যত জড়িত আছে বুলি অনুমান হয় আমাৰ। এনেকুৱা ধৰক মন্দিৰৰ এনেকুৱা দাম পত্ৰ জড়িত আছিলে। নাম নামটো তেখেতৰ এম ৰাজন আছিলাম। আৰু তেখেতৰ আপোনাৰ খাটৰ গাঁৱৰ অন্তৰ্গত